ছাত্ৰ-ছাত্ৰীসকল হৈছে দেশৰ ভৱিষ্যত আৰু দেশৰ গৌৰৱ। গতিকে তেখেতলোকৰ ওপৰতে দেশৰ ভৱিষ্যত আৰু দেশৰ গৌৰৱ হৈ থাকিব। গতিকে তেখেতলোকৰ চিন্তাধাৰাবিলাক সঁচা অৰ্থত উন্নত মানদণ্ড হওক তাৰে আশাৰে পোষকতা কৰিছোঁ। আৰু যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থী উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে 2023 বৰ্ষক, তেখেতলোকক বিভিন্ন দিশত আমি সহায় সহযোগিতা আগবঢ়াবৰ কাৰণে চেষ্টা কৰিছোঁ আমি অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা। এই ক্ষেত্ৰত আমাৰ আজি চাবুৱাৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দীপাংগ গগৈয়েও আমাক যথেষ্ট উৎসাহ উদ্দীপনা সহযোগিতা আগবঢ়ালে।